নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোৱে জানে যে অমিতাভ বৰ্তমান এগৰাকী মাতৃ হ'ল। সকলোৱে এই খবৰটো পাই সকলোৱে আনন্দিত হৈছে আৰু তেখেতৰ জীৱনলৈ হয়তো বহুতে সুখ কঢ়িয়াই আনিছে। কিন্তু অমিতাভ মাতৃ হোৱাৰ পিছত তেখেতে এটা ভিডিঅ' শ্বেয়াৰ কৰিছে সকলোৰে লগত। গতিকে ভিডিঅ'টো প্ৰথমতে চাই লওঁ। সকলোৱে দেখিলে যে অমিতাভ যি ভিডিঅ' শ্বেয়াৰ কৰিছে মাতৃ হোৱাৰ পিছত হয়তো সকলোৱে ভাল লাগিলে। কাৰণ কিয়নো তেখেতক বহুত দিনে কেমেৰাৰ সন্মুখতো দেখা নাছিলে যেতিয়াৰ পৰা তেখেত মাতৃ হ'ল। গতিকে ভিডিঅ' আশা কৰিছোঁ ভিডিঅ' চাই ভাল লাগিলে। লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু যিমান পাৰে সিমান বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে যিসকল অমিতাভৰ অনুৰাগী আছে তেখেতলোকে এই ভিডিঅ'টো দেখি পায়। এই ভিডিঅ'টো কোনো ইনফৰ্মেশ্যনৰ ভিডিঅ' নহয় দেই, এই ভিডিঅ'টো হৈছে সম্পূৰ্ণ এণ্টাৰটেইনমেণ্ট যাতে যিসকল অমিতাভৰ অনুৰাগী হয় তেখেতলোকে হয়তো অমিতাভক চাবলৈ বিচাৰি পৰে, নিজৰ কিছুমান হেৰিৰ কাৰণে চাব বিচাৰে। মই এতিয়া কাৰোবাৰ যদি অনুৰাগী হয় চাবলৈতো বিচাৰিম কি কৰিছে কি নকৰা, নহয় জানো? তেখেত এতিয়া বৰ্তমান ব্যস্ত হৈ আছে ফোন মানিজৰ লগত। গতিকে ভিডিঅ' যদি চাই ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ ভিডিঅ' সকলো চাবলৈ। জয় অসম।